নমস্কার খবর অসমৰ অন্য এটা ইনফৰ্মেটিভ ভিডিঅলৈ সকলোকে স্বাগতম জনাইছো। আৰু লগতে বন্ধু বান্ধৱীসকল, এই ভিডিঅটোত মই আপোনালোকলৈ জনাবলৈ চেষ্টা কৰিম যে যিসকল পি এম কিষাণৰ হিতাধিকাৰীয়ে লাষ্ট 12 নম্বৰ কিস্তিটো লাভ কৰিবলৈ সক্ষম নহ'ল, বা যিসকল নতুন পি এম কিষাণৰ হিতাধিকাৰী আছিল তেওঁলোকে এই কিস্তিটো লাষ্ট কিস্তিটো যেতিয়া পাবলৈ সক্ষম নহ'ল, তাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, যিহেতু মই এটা অন্য ভিডিঅ'ত আপোনালোকক আগবঢ়াইছিলোঁ। আৰু তাৰ লগতে সংগতি ৰাখি অন্য এটা আপোনালোকৰ কাৰণে আগবঢ়াবলৈ বিচাৰিছোঁ, আৰু এই বিষয়টো আপোনালোকৰ কাৰণে বিশেষ সকাহ প্ৰদান কৰিব বুলি মই আশা ৰাখিছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাব সম্পূৰ্ণ ইনফৰ্মেশ্যনটো জানিবৰ কাৰণে। আৰু লগতে যদি বন্ধু বান্ধৱীসকল চেনেলটো প্ৰথম আহিছে, চেনেলটো বা লাইক কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি প্ৰেছ কৰি দিব যাতে আহিবলগীয়া আপডেটসমূহ লাভ কৰি থাকে। আৰু লগতে যদি আপোনালোকে ফেচবুক পেজত চাই আছে, ফেচবুক পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব। এই ভিডিঅ'টো মই আপোনালোকক জনাবলৈ বিচাৰিছোঁ, যিসকল পঞ্জীকৃত পি এম কিষাণৰ হিতাধিকাৰী, উপযুক্ত হিতাধিকাৰী, তেওঁলোকক মই আগৰ ভিডিঅ'টোতে জনাইছিলোঁ যে 5টা মূল কাৰণ আছিল, যি 5টা কাৰণৰ কাৰণেই আপোনালোকে পি এম কিষাণৰ 12 নম্বৰ কিস্তিটো বা নতুনসকলে 3 নম্বৰ 4 নম্বৰ কিস্তিটো লাভ কৰিবলৈ সক্ষম নহ'ল। আৰু তাৰ উপায় হিচাপে, তাৰ সমাধানৰ একমাত্ৰ এটা উপায় আহিছে, যিহেতু কৃষি বিভাগ তথা এটা ভাৰত চৰকাৰৰ এটা সংস্থাই মিলি সেই কামটো কৰিবলৈ গৈ আছে। গতিকে আপোনালোকেও সেই কামটো কৰি ল'ব, আৰু লগতে অতি সোনকালে আপোনালোকে পি এম কিষাণৰ যি পে'মেণ্ট আছে সেইটো আপোনালোকে 1 মাহৰ ভিতৰতে লাভ কৰিবলৈ সক্ষম হ'ব। আৰু সেইটো হৈছে যে বৰ্তমান আপোনালোকৰ নিজৰ ক্ষেত্ৰত যদি এই ক্ষেত্ৰত বস্তুটো প্ৰযোজ্য হৈ আছে, হয়তো আপোনালোকে নিজেই জানিব যে আপোনালোকত যদি আপোনাৰ যিখন পাছবুক আছে সেই পাছবুকখনৰ যদি আপোনাৰ আধাৰ কাৰ্ডৰ লগত লিংক নাই, তেতিয়াহ'লে হয়তো আপুনি পে'মেণ্ট লাভ কৰা নাই। আৰু যদি আপোনাৰ আধাৰ কাৰ্ডখনৰ কিবা সমস্যা আছে, তেতিয়াহ'লে আপোনালোকে পে'মেণ্ট লাভ কৰা নাই। এই ক্ষেত্ৰত এইবিলাক সমস্যা, যিবিলাক আধাৰৰ সমস্যা আছে, বা আপোনালোকে আপোনালোকৰ বেংকত গৈ আপোনালোকৰ আধাৰ কাৰ্ডখন জমা দিছে, আজি ধৰক 2 মাহ 3 মাহ পাৰ হৈ গৈছে, তথাপিতো আপোনালোকৰ আধাৰ কাৰ্ডখন বেংক পাছবুকৰ লগত লিংক হোৱা নাই, তেতিয়াহ'লে আপোনালোকৰ কাৰণে এটা ভাল খবৰ লৈ আহিছে। আৰু সেই ভাল খবৰটো হৈছে যে আপোনালোকৰ ওচৰত বা আপোনালোকৰ গাঁৱতে থকা যিটো পোষ্ট অফিচ আছে, তাতে পোষ্ট পে'মেণ্ট বেংক যিটো আছে, তাতে গৈ আপোনালোকে এটা একাউণ্ট খুলিব পাৰে। আৰু যিটো একাউণ্ট ভাৰত চৰকাৰৰ কৃষি বিভাগৰ তৰফৰ পৰা প্ৰদান কৰি থকা হৈছে বিনামূল্যত, গতিকে আপোনালোকে সেই একাউণ্টটো খুলি ল'ব পাৰে। আৰু লগতে যিসকল বেনিফিচিয়াৰী আছে, তেওঁলোকে পেণ্ডিং হৈ আছে 12 নম্বৰ কিস্তিটো, বা নতুনসকলৰ কাৰণে 4 নম্বৰ 5 নম্বৰ কিস্তি যিহেতু পেণ্ডিং হৈ আছে, সেই সকলোবোৰ পইচা, সকলোবোৰ কিস্তি আপোনালোকে 1 মাহৰ ভিতৰতে লাভ কৰিবলৈ সক্ষম হ'ব। আৰু লগতে বন্ধু বান্ধৱীসকল, মই আপোনালোকক ডাইৰেক্টলি কৃষি বিভাগৰ তৰফৰ পৰা দিয়া এই ইনফৰ্মেশ্যনটো দেখাবলৈ চেষ্টা কৰিম। অন্তৰ্গত অসমৰ যিটো কৃষি বিভাগ আছে, কৃষি বিভাগৰ তৰফৰ পৰা তেওঁলোকে উল্লেখ কৰিছে যে বৰ্তমান কৰিমগঞ্জ, কোকৰাঝাৰ, নলবাৰী জিলা কৃষি বিভাগৰ তৰফৰ পৰা অলৰেডি এই কামটো আৰম্ভ কৰিছে, আৰু লগতে অসমৰ বিভিন্ন জিলাই এই কাৰ্যসূচীটো আৰম্ভ কৰি দিছে, তথা ইণ্ডিয়ান পোষ্ট পে'মেণ্ট বেংকৰ সৈতে লগ লাগি। আৰু ইয়াতে পি এম কিষাণৰ যিসকল আঁচনি যোগ্য হিতাধিকাৰীসকল আছে, তেওঁলোকৰ বাবে আধাৰ সংযোজিত বেংকৰ সঞ্চয় একাউণ্ট সন্দৰ্ভত আয়োজন কৰিছে, আৰু লগতে কিছুমান শিবিৰৰ কিছুমান দৃশ্য ইয়াতে উল্লেখ কৰিছে, আৰু সেইবোৰ মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে ইয়াৰ জৰিয়তে আপোনালোকে জানিব পাৰিব যে আপোনালোকৰ যিহেতু আধাৰ কাৰ্ডৰ লগত লিংক থকা বেংক একাউণ্ট নাই, গতিকে আপোনালোকে অতি সোনকালে আপোনালোকৰ যি আপোনালোকৰ ওচৰতে থকা পোষ্ট অফিচ আছে, তাত গৈ আপোনালোকে এখন ছেভিং একাউণ্ট খুলি ল'ব পাৰে। তাৰ কাৰণে ইণ্ডিয়ান পোষ্টে, অৰ্থাৎ যিটো আপোনাৰ ওচৰত ডাকঘৰ আছে, সম্পূৰ্ণভাৱে সাজু হৈ আছে। আৰু ইয়াৰ লগতে আপোনালোকে এটা কথা মনত ৰাখিব যে পি এম কিষাণৰ আঁচনি যোগ্য হিতাধিকাৰীসকলে আঁচনি কিস্তিসমূহ লাভ কৰিবলৈ নিজৰ আধাৰ সংযোজিত বেংক পাছবুক থকাটো বাঞ্ছনীয়। আৰু যদি বন্ধু বান্ধৱীসকল আপোনালোকে বোলে বেংকত, যদি আপোনালোকে পোষ্ট অফিচত একাউণ্টটো খুলিব বিচৰা নাই, তেতিয়াহ'লে আপোনালোকে অতি সোনকালে আপোনালোকৰ যি বেংকতেই একাউণ্টটো আছে, তাতে গৈ আপোনালোকৰ আধাৰটো সংযোগ কৰি ল'ব, আৰু তেতিয়াহে আপোনালোকে পি এম কিষাণৰ যিসকল কিস্তি আছে সেই কিস্তিসমূহ লাভ কৰিবলৈ সক্ষম হ'ব। অন্যথা আপোনালোকে দেখিছে যে বৰ্তমান সময়ত বিভিন্ন জিলাত বহুত লোকেই ইয়াৰ পৰা বাদ পৰি গৈছে, যিটো অতি সোনকালে আপোনালোকে যদি এই আপডেটৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰে, 1 মাহৰ ভিতৰত আপোনালোকে সকলো পইচা লাভ কৰিবলৈ সক্ষম হ'ব। এই ক্ষেত্ৰত কৃষকসকলক সহযোগিতা আগবঢ়াবলৈ ইণ্ডিয়ান পোষ্ট পে'মেণ্ট বেংকৰ কৰ্তৃপক্ষৰ দ্বাৰা ৰাজ্যৰ বিভিন্ন জিলাত কিছু শিবিৰ আয়োজন কৰা হৈছে। আৰু মই অলৰেডি আপোনালোকক জনাইছোঁ যে বিভিন্ন জিলাত এই শিবিৰসমূহ আৰম্ভ হৈ গৈছে, আৰু আপোনালোকে এই শিবিৰসমূহত অংশগ্ৰহণ কৰি পি এম কিষাণৰ আঁচনি
যোগ্য হিতাধিকাৰীসকলক আধাৰ সংশ্লিষ্ট বেংকৰ সঞ্চয় পাছবুক খুলি তাৰ জৰিয়তে আঁচনিৰ পৰৱৰ্তী কিস্তিসমূহ সহজতে লাভ কৰিবলৈ আহ্বান জনোৱা হ'ল। আৰু ইয়াৰ লগতে আপোনালোকে এটা কথা চিন্তা কৰি ল'ব যে ভাবি ল'ব যে কনফাৰ্ম কৰি ল'ব যে আপোনালোকে যে ভাবিছে যে আগতে আপোনালোকৰ বেলেগ এটা বেংকৰ পাছবুক দিয়া আছিল, যদি এতিয়া বেলেগ এটা বেংকৰ বা যদি পোষ্ট অফিচৰ যি একাউণ্ট খোলা যায় তেতিয়া কিবা খেলিমেলি হ'ব নেকি? এই ক্ষেত্ৰত কোনো ধৰণৰ খেলিমেলি নহয়, গতিকে আপোনালোকে নিশ্চিন্ত মনে পাছবুক পোষ্ট অফিচত গৈ আপোনালোকৰ এখন পাছবুক খুলিব পাৰে। আৰু তাৰ কাৰণে আপোনালোকে ওচৰত পাছবুকৰ আপোনালোকৰ ওচৰত যি পোষ্ট অফিচ আছে তাত গৈ আপোনালোকে যোগাযোগ কৰিব পাৰে। আৰু বন্ধুবান্ধৱীসকল, এই বিষয়ে যদি আপোনালোকে অধিক তথ্য জানিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকৰ জিলা কৃষি বিষয়ৰ যি বিষয়া কাৰ্যালয় আছে তাত যোগাযোগ কৰিব পাৰে। আৰু ইয়াৰ লগতে আপোনালোক অন্য এটা ইনফৰ্মেশ্যন হৈছে যে পি এম কিষাণৰ আঁচনিৰ নথি সম্পৰ্কীয় কোনো অসুবিধাৰ সন্মুখীন হ'লে এটা তেওঁলোকে পি এম কিষাণৰ টোল ফ্ৰী নাম্বাৰ দি থৈছে আৰু সেইটোত আপোনালোকে যোগাযোগ কৰিব পাৰে। আৰু সেইটো হৈছে 03612800231। আৰু এই নম্বৰটো আপোনালোকে যোগাযোগ কৰিব পাৰে প্ৰতিদিনে পুৱা 10 বজাৰ পৰা গধূলি 6 বজালৈকে কাৰ্যালয় খোলা দিন, অৰ্থাৎ আপোনালোকে দেওবাৰে কৰিব নোৱাৰিব, বাকী গোটেইকেইটা দিনতে আপোনালোকে 10 বজাৰ পৰা গধূলি 6 বজাৰ ভিতৰত এই নম্বৰত আপোনালোকে কল কৰি আপোনালোকৰ কিবা যদি সমস্যা আছে পি এম কিষাণৰ সম্পৰ্কীয় নথি সম্পৰ্কীয় তেতিয়াহ'লে আপোনালোকে ইয়াতে যোগাযোগ কৰিব পাৰে।